কিছুমান টান ষ্ট্ৰ ব্যৱহাৰ কৰি তুমি এটা ট্ৰাম্পেট বনাব পাৰা। ইয়াৰ লগতে তোমাক লাগিব প্লাষ্টিক ষ্ট্ৰ, ৰাবৰ বেণ্ড, চেলো টেপ আৰু কাৰ্ড। এডাল টান ষ্ট্ৰ বা পুৰণি স্কেচ পেনো ল'ব পাৰা। তাৰ এটা মূৰত এখন প্লাষ্টিকৰ ষ্ট্ৰিপ, এটা মূৰত ৰাবাৰেৰে বান্ধি দিয়া। সেই প্লাষ্টিকৰ ষ্ট্ৰিপখন এখন ফ্লেপৰ দৰে কাম কৰিব। যেতিয়া তুমি ফ্লেপখন মুখৰ ভিতৰত থৈ জোৰেৰে ফুৱাবা, ই শব্দৰ সৃষ্টি কৰিব। তুমি আনটো মূৰৰ পৰা বায়ু টানিলে ফ্লেপখনৰ কম্পনৰ ফলত শব্দৰ সৃষ্টি হ'ব। তাৰপিছত পুৰণি কাৰ্ড লোৱা আৰু ভাঁজ কৰি তাক এটা শংকু বা কোণৰ আকৃতি দিয়া। ডাঙৰ অংশ কাটি তাক এটি পূৰ্ণ শংকু ৰূপ দিয়া। শংকুৰ পিছৰ অংশত অকণমান কাটা। এতিয়া ট্ৰাম্পেটটো বনাবলৈ ষ্ট্ৰডাল সৰু ফুটাত সুমুৱাই দিয়া। মুখেৰে ষ্ট্ৰৰ মাজেৰে ফুৱাই দিলে ডাঙৰ শব্দ ওলাব।